নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ আকৌ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল এম ডি টেক্স চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে সকলোৱে চাগে গম পাইছে যে আজিৰে পৰা বহুতো ডিপাৰ্টমেণ্টৰ যিসকল মানে 1,00,000 চাকৰিৰ ভিতৰত নিযুক্তি পাইছে তেওঁলোকৰ মানে মেডিকেল টেষ্ট হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, বহুতো ডিপাৰ্টমেণ্টৰ যাৰ এডিআৰই হওক, DHSই হওক, বা স্বাস্থ্য বিভাগৰ বা DEE তাৰ পৰা পৰা এল পি ইউ পি বা হাইস্কুলৰ টিচাৰ হওক, তেওঁলোকৰ মানে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ মানে আপোনালোকে গম পাইছেই প্ৰেছ কনফাৰেন্স দি হওক বা যিকোনো নটিফিকেশ্যনৰ মাধ্যমে। তো ইয়াৰ মাজত এটা মানে DEE তৰফৰ পৰা ইম্পৰ্টেণ্ট নটিচ আহিছে আৰু শ্বৰ্টলিষ্ট কৰি দিয়া হৈছে যিসকলে মানে DEE-ত এল পি ইউ পিত টিচাৰৰ যিটো মেৰিট লিষ্ট আহিছিলে যোৱা কেইদিন আগত, তেওঁলোকৰ ভিতৰতে মানে কিছু কেণ্ডিডেটছৰ শ্বৰ্টলিষ্ট কৰি দিয়া হৈছে যে 17 আৰু 18 তাৰিখে সেই শ্বৰ্টলিষ্ট কেণ্ডিডেটৰ মানে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। তো আপোনালোকক ইয়াত ভেনু দিয়া আছে কনফাৰেন্স হল, ডাইৰেক্ট অফ এলিমেণ্টেৰী এডুকেশ্যন আসাম, কাইলিপাৰা, গুৱাহাটী। তো বন্ধু বান্ধৱীসকল, আপোনালোকে চাব পাৰিব যে কোনসকলৰ মানে নাম আহিছে বা আপোনালোকেও চেক আউট কৰিব পাৰিব। মই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি দিম। তো আপোনালোকে চেক কৰিব পাৰিব যে আপোনাৰ মানে যিসকল এল পি পি টিচাৰ চিলেক্ট হৈছে তাৰ মাজত আপোনাৰ নাম আহিছে নাই। ইম্পৰ্টেণ্ট কথা হৈছে যে আপোনালোকে মানে 17 আৰু 18 তাৰিখে মানে সময়মতে গৈ আপোনালোকে যি ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তাত উপস্থিত হ'ব, আৰু লগতে আপোনালোকৰ ডকুমেণ্টকেইটা কি কি লৈ যাব মই আপোনালোকক এয়াও ক'ব বিচাৰিম। তো সেই শ্বৰ্টলিষ্টত মাজত টোটেল 484 বা 84 বা 82 জন কেণ্ডিডেটছৰ নাম আহিছে। তো আপোনালোকে ইয়াতে চাওক, লিষ্টটো দিয়া আছে ডিষ্ট্ৰিক্ট ৱাইজ, নাম আৰু দেউতাৰ নামো উল্লেখ কৰা আছে আৰু এপ্লিকেশ্যন নম্বৰো দিয়া আছে। চ' মই আপোনালোকক লাহে লাহে মানে এইটো দেখাব চেষ্টা কৰি আছোঁ। ইম্পৰ্টেণ্ট মই আপোনালোকে এইটো দেখাম যে আপোনালোকক যিটো লিষ্ট কৰি আছে সেই লিষ্টৰ মানে ডকুমেণ্টকেইটা কি কি দিয়া আছে। তো সেই ডকুমেণ্টকেইটাই মই আপোনালোকক ক'বলৈ বিশেষকৈ চেষ্টা কৰিম যে আপোনালোকে কি কি ডকুমেণ্ট লগত লৈ যাব। চ' বন্ধু বান্ধৱীসকল, ইয়াতে চাওক লাষ্ট পেজত আপোনালোকে ইয়াতে দিয়া আছে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন এলং উইথ দ্য অৰিজিনেল ডকুমেণ্ট এণ্ড ছেল্ফ এটেষ্টেড ফটোকপি ছেট অফ দ্য ফলোয়িং। তো বন্ধু বান্ধৱীসকল, ইয়াৰ পৰা এইলৈকে আপোনালোকে চাব পাৰিব অল ৰিলেভেণ্ট অৰিজিনেল ডকুমেণ্ট, যে মানে আপোনাৰ ক্লাছ টেনৰ পৰা ধৰি আদিকে ধৰি গ্ৰেজুৱেশ্যনলৈকে আৰু যি DL-ED BED যি ডকুমেণ্ট আছে আপোনাৰ অল অৰিজিনেল ডকুমেণ্ট লাগিব, লগতে এক কপি জেৰক্স লাগিব। তাৰ জেৰক্সৰ মাজত আপোনালোকে জেৰক্সৰ তলত মানে ছেল্ফ এটেষ্টেড কৰি দিব। তাৰপিছত কপি অফ অনলাইন এপ্লিকেশ্যন, যি আপোনালোকে অনলাইন কৰোঁতে যিটো কপি আপোনালোকে মানে আনি ঘৰত থৈছিলে, তো সেই কপিখন কপি লৈ যাব। লগতে আৰু অৰিজিনেল এডমিশ্যন ৰিচিপ্ট অফ BED আৰু DL-ED, যিটো আপোনালোকে মানে এইটো এটা ইম্পৰ্টেণ্ট আহিছে সকলোৰ কাৰণে, যিটো আপোনালোকে BED বা DL-EDত আপোনালোকে যি এডমিশ্যন কৰোঁতে অৰিজিনেল ৰিচিপ্টটো আছিলে সেই ৰিচিপ্টখন লৈ যাব। আৰু লগতে আইডেণ্টি প্ৰুফৰ কাৰণে আধাৰ কাৰ্ড, পেন কাৰ্ড লৈ যাব। আৰু অৰিজিনেল যি মানে DL-ED BED-ৰ যি আপোনালোকৰ এডমিট কাৰ্ডখন, সেই এডমিট কাৰ্ডখন লৈ যাব। আৰু লগতে সকলো ডকুমেণ্টৰ একপিকৈ জেৰক্স লৈ যাব বন্ধু বান্ধৱীসকল। আৰু ইয়াতে আপোনালোকে তলত চাব পাৰিব, 2 নম্বৰত লিখা আছে যে আপোনালোকে যদি ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনত মানে উপস্থিত নহয় বা এটেণ্ডেঞ্চ নাই, যদি আপোনালোকে কোনোবা কাৰণত যদি এটেণ্ডেঞ্চ দিব নোৱাৰিব, তো আপোনালোকক কেঞ্চেল কৰি দিয়া হ'ব আপোনালোকৰ যি ফাইনেল মেৰিট লিষ্টৰ নাম আহিছিলে, তো সেই লিষ্টৰ পৰা আপোনাৰ নামটো কৰ্তন কৰি দিয়া হ'ব। আৰু লাষ্টত আপোনালোকে চাব পাৰিব, 3 নম্বৰ দিয়া আছে অনলি কেণ্ডিডেটছ উইল হেভ এলাউড ইনচাইড দ্য ভেনু, তো ভেনুত অনলি কেণ্ডিডেটছে উপস্থিত হ'ব পাৰিব, আদাৰ্ছ কোনো উপস্থিত হ'ব নোৱাৰে। যদি মানে যিসকল মানে ছোৱালী বা ফিমেল হয় তেওঁলোকৰ লগত যিসকল লগত যাব তেওঁলোকে মানে বাহিৰত থাকিব পাৰিব, কিন্তু ভিতৰত মানে তেওঁলোকক এণ্ট্ৰি দিয়া নহ'ব। তো বন্ধু বান্ধৱীসকল, যিসকল মানে DE-ত এল পি পিত ছিলেক্ট হৈছে বা মেৰিট লিষ্টত নাম আহিছে, তো তেওঁলোকৰ কাৰণে বিগ আপডেট মানে ইম্পৰ্টেণ্ট নটিচ হয়, আপোনালোকে ইয়াৰ মাজত চাব পাৰিব। 482টা আছিলে, তো এই 82টা শ্বৰ্টলিষ্টত আপোনালোকে সময়মতে গৈ পাব, দুদিন আপোনালোকৰ টাইম দিয়া আছে। তো মই এটাই অনুৰোধ কৰিম যে আপোনালোকে ইমান কষ্ট কৰি মানে ৰিটাৰ্ণ দি ইমান কষ্ট কৰি জব এটা পাইছে, তো ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ৰৈ নাথাকিব, মানে সময়মতে গৈ উপস্থিত হ'ব। লাগিলে এদিন যদি দূৰৰ হয়, ধৰক তিনিচুকীয়া, ডিব্ৰুগড়ৰ যিসকল হয় তেওঁলোকে মানে এদিন আগতে গৈ উপস্থিত হওক, কোনো কথা নাই, বহুত কষ্টৰ এটা জব হয়। তো ধন্যবাদ বন্ধু বান্ধৱীসকল ভিডিঅ'টো চোৱাৰ বাবে, আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।